আমার বেগটো ঠিক এই ধরনে গুঠি লৈছো ইয়াতে মই আট লাইন গুঠিছো আর মই ইয়াত কই ডাঙর নকৰো এটো হৰু সাইজত বনাইছো বহলটো এখিনি দি দীঘলটো মাত্র এক জোলে দিছো আর ইয়াতে মই এতিয়া নেক্সট স্টেপ মই ইয়াতে বর্ডার কৰি দিম বর্ডার কৰিবৰ কাৰণে মই ইয়াতে এটা সুতা জয়েন কৰি দিম এডাল মই অলপ দীঘল কৰি সুতা কাটি লৈছো এডাল এডাল সুতা মই ইয়াতে জয়েন কৰি দিম এয়া মই সবতকে খাতা সুতা ডালে লৈছো আৰু এই সুতা ডাল মই এই ক্যান্ডেল ডাল জ্বলাই লৈছো এই ক্যান্ডেল ডালৰ সহায়ত মই সুতা ডাল জয়েন কৰি দিম এয়া সব অলপ গৰম কৰি দিছো আৰু এনেকৈ লগ লগাই দি আঙুলিৰে এনে মোহাৰি দিছো আমাৰ জয়েন হৈ গৈছে ইয়া এতিয়া আৰু এডাল মই দেখুৱাই দিছো জয়েন কৰা লাগিছে জুই লাগিব নালাগিব অলপ ঠাণ্ডা হোৱাৰ পিছত মই হাতেৰে আমি এতিয়া এনেকৈ এডাল দীঘল রশিডাল লৈ প্রত্যেকডাল রশিরে এবার কই মেরিয়াম এনেক এডাল আমার বর্ডারের নিচিনা হব প্রত্যেকডাল সুতারে এডাল সুতাত এবার এবার কই মেরিয়াইছো আর এইখানে মোর বর্ডার হয়ে গো বেগটোর এতিয়া মই বেগটোর তলিখন বুম আমার বেগটোর বর্ডারখিনি হয়ে গেল এতিয়া আগর নিচিনাক পুনের সেই গাঁঠিটোয়ে দিব লাগিব সেই গাঁঠিটোয়ে পুনের দিছো করতে করতে দিয়ে যান আমি গোটেই লাইনটো গুঠি ললো এনেকৈ গাঁঠিটোৱে দিছো এতিয়া আৰু পুনৰ দুই লাইন গুঠি ল'ম যদি বেগটো ডাঙৰ হ'লে হ'লহেঁতেন তেতিয়াহ'লে চাৰি লাইন গুঠিব লাগিলেহেঁতেন এতিয়া আমি তিনি লাইন গুঠিম তাতে এই এক লাইন গুঠা হ'ল আৰু দুই লাইন গুঠিম গুঠি আমি তলাখন মাৰি দিম এয়া মোৰ বেগটো তিনি লাইন গুঠা হৈ গ'ল এতিয়া মই তলি বেগটো ওলোটাই লৈ তলিখন ফিলাপ কৰি দিম বেগটো ওলোটাই লৈছোঁ আৰু জাপি লৈ সমানে দুটার মাজত এটা আগর নিচিনাক মাজর পৰা এই পিনের দুডাল রশি সেই পিনের দুডাল রশি এনেকৈ গাঁঠি লম এয়া এই পিনের দুডাল রশি আর এই পিনের দুডাল রশি চারিডাল রশি লৈ
দিব লাগিব। যেনেকৈ সুবিধা হয় ঠিক তেনেকৈ লগাই দিলে হয়। তলিখন গোঁঠা হৈ গ'ল, এতিয়া মই হাতত ৰছীবিলাক আঠা লগাই দিছোঁ পিনে। এতিয়া মই বেগটো গোটাই ল'ম। তিনি নম্বৰটোত এক দুই তিনি এই তিনি নম্বৰ গাঁঠিটো দিম, আৰু এই পিনত এক দুই তিনি এই তিনি নম্বৰ গাঁঠিটোত এনেকৈ জইন কৰি দিম। ইয়াৰ পৰা আৰম্ভ কৰিম। তিনি নম্বৰৰ পৰা লৈছিলোঁ, তিনি নম্বৰ ফালৰ পৰা তিনি নম্বৰ, আৰু এইফালৰ পৰা চাৰি নম্বৰ গাঁঠিটো চাৰি নম্বৰ এডাল দুল গুঠি লৈছোঁ। দুডালো এইপিনে দুডাল সেইপিনে দুডাল সোমোৱাই দি গাঁঠিটো মাজত ৰাখি ভিতৰ চাইডেৰে চাৰিওডাল দুটা গাঁঠি মাৰি দি জইন লগাই দিওঁ। আৰু সেই পিনৰ দালি ঠিক তেনেদৰে গুঠি লওঁ। দিছোঁ গাঁঠিটো যাতে ওলাই নাযায়। আৰু দীঘলখিনি কাটি দি সৰু কৰি ল'ম। লৈ কিনে মমেৰে অলপ টকাত লগাই আঠা খুৱাই দিম। আমি বেগটো যোগ কৰি এনেকৈ এখন কাপোৰ কাটি লৈছোঁ। বেগটো অকণমান ডাঙৰকৈ আৰু এডাল চেইন লৈছোঁ। চেইনডালো অকণমান কাপোৰখনতকৈ ডাঙৰকৈ লৈছোঁ। তাৰপিছত বেগটো মেচিনৰ সহায়ত দুৱাৰ গোটা চিলাই কৰি লওঁ, আৰু দুয়ো কাষত এনেকৈ চেইনডাল চিলাই কৰি দিওঁ। আমি চেইনডাল লগাই লৈছোঁ। এয়া এতিয়া বেগত লগাম। এয়া বেজী লৈছোঁ, বেজীত সূতা ভৰাই লৈছোঁ, আৰু এই চেইনডালৰ মূৰটো সূতাৰে গাঁঠি মাৰি দিছোঁ যাতে চেইনডাল আমাৰ ওলাই নাযায়। কাপ
টোৰ ভিতৰত সোমাই লম আৰু বেজিৰ হৈয়ে মই বেগটোতে জইন কৰি দিম ইয়া মই চেইনডালৰ ইটো পিনে লৈ এনেকৈ এটা গাঁঠিত বেজিটো ভৰাই লৈছোঁ মাজৰ গাঁঠিটোত আৰু এই পিনেৰে এইটো চাইডৰ চেইনৰ এই পিনেৰে বেজিটো উলিয়াই আনিম আৰু ঠিক সেনেকৈ গাঁঠিবিলাকতে মই বেজিটো সোমাই লৈ কাপোৰখন লগাই লওঁ আমাৰ যিধৰণে সহজ হয় ঠিক সেইধৰণে আমি গোটেই বেগটোৰ চেইনডাল লগাই লওঁ হাতেৰে সোমাই দিছোঁ বেজিটো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল আইকনটো দবাই দিব আৰু মোৰ নতুন নতুন ভিডিঅ'বোৰ চাবলৈ নাপাহৰিব।